Hello friends, sokoloke subhoji gatwa channel le swagat janaisu aru aji video tu aji ama mahabidyalay juha mahabidyalay 6 jun tarikh aji 5 jun tarikhe ama biswa poribek dibo ama mahabidyalay palon koribo noile kiyonu 5 jun tarikhe amar mahabidyalay UPSC center bisle prinsor aru hetu kane patibo noile aji 6 jun tarikhe patibo aru yat bibhinna karjo ase ase aru peloni hamogi homohe lasli bilake potiro department e kisma hamogi toya koise hobike sabole paibo hetu kane hekoloke sabo aru jodi channel le notun ke aise channel tu subscribe koribo aru jodi video tu sai bhal bisa like koribo share koribo আহতে আমি ভিডিওটো আৰম্ভ কৰিছো বন্ধুসকল মই আমাৰ মহাবিদ্যালয়ৰ সন্মুখৰ গেটেদি হুমাই পেনাই দুৱাৰ মুখেৰে হুমাই পেনাই হুছালে থকা ৰুছা ভৱনৰ ফালে মই আহিছো কাৰণ ৰুছা ভৱনতে যি পেলনীয়া সামগ্ৰী যি আমি ব্যৱহাৰ নকৰো তেনেকুৱা সামগ্ৰীয়ে যিকোনো বস্তু সামগ্ৰী সাজি উলিওৱা হৈছে ইয়াৰ ৰুছা ভৱন আমাৰ মহাবিদ্যালয়ত থকা আৰু ইয়াতে প্ৰদৰ্শনী অনুষ্ঠান পতা হৈছে প্ৰতিযোগিতা হয় এক প্ৰকাৰ অৰ্থাৎ সকলো ডিপাৰ্টমেণ্টে কিমান হয় কিবা সামগ্ৰী তৈয়াৰ কৰিছে আমাৰ ৰাজনীতি বিভাগৰ ফালৰ পৰাও ইয়াত প্ৰতিযোগিতা আগবঢ়োৱা হৈছে কি বস্তু তাৰমানে কেনেকুৱা বস্তু এইটো মানে এই আপোনাৰ চাইজৰ ভালৰ পৰা চাওক এয়া অকল গিলাচ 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 এয়া প্লাষ্টিকৰ গিলাচ অকল অকলে গোটেই গোল এটা ফুটবলৰ নিচিনা ডাঙৰ ফুটবলতকৈ ডাঙৰ হ'ব অকল প্লাষ্টিকৰ গিলাচ ব্যৱহাৰ কৰা হৈছে ইয়াত পেলনীয়া সামগ্ৰী আমি যিটো প্লাষ্টিকৰ গিলাচত পানী খাই পেলাই পেলাই দিওঁ তেনেকুৱা প্লাষ্টিকৰ বটলে ইমান ধুনীয়া গিলাচে ইমান ধুনীয়া ডিজাইন দিছে আৰু লগতে চৰাইখন চব সফুৰা হয় সেই সফুৰাখন ইমান ধুনীয়াকৈ আপোনাৰ কাগজেৰে বনোৱা হৈছে এই মানুহে ক'ব নোৱাৰিব আৰু এই প্লাষ্টিকৰ পাত্ৰৰ পাত্ৰৰ নিচিনা যি বটল প্লাষ্টিকৰ বটল ব্যৱহাৰ কৰা হৈছে পাত্ৰৰ ডিজাইনো দিবলৈ আৰু এই সম্পূৰ্ণ গেটখনত অকল নিউজ পেপাৰ ব্যৱহাৰ কৰা হৈছে অকল নিউজ পেপাৰ আমাৰ চাব অকল নিউজ পেপাৰ অকল টিভি বনোৱা হৈছে বহুত তাৰমানে নিউজ পেপাৰ প্ৰয়োজন হৈছে আৰু তাৰোপৰি মেইনলি আৰু এটা চাবলগীয়া বস্তু যে ইয়াত যি ব্যৱহাৰ কৰা হৈছে নাম লিখিবলৈ এয়া আমাৰ যোগ্য হিচাপ এয়া বাদামৰ বাকলি কালাৰ কৰি য়েল্ল' কালাৰ কৰি দিছে য়েল্ল' কালাৰ কৰি পিনে শব্দসমূহ লিখা হৈছে ইয়াৰ মেমৰিয়েল লিখা হৈছে যোৰহাট কলেজ বুলি লিখা হৈছে এই সম্পূৰ্ণ আকৰ্ষণ বাদামৰ বাকলি দি লিখা হৈছে আৰু তাৰোপৰি এই গীতখন এক সৰু আকাৰত বনোৱা হৈছে আমাৰ মহাবিদ্যালয়ৰ গীতখন যি দুৱাৰমুখত আছে এই গীতখন সাজি দিয়া হৈছে আৰু এই গীতখন আমাৰ ৰাজনীতি বিভাগৰ ফালৰ পৰা প্ৰদৰ্শনীত দিয়া হৈছে প্ৰতিযোগিতাত আৱদ্ধ হৈছে প্ৰতিযোগিতা আৰু তাৰোপৰি এই আমাৰ হৈছে বিছখন শৰাইখন বনোৱা হৈছে পেলনীয়া সামগ্ৰীয়ে আৰু মেইন কথা এই যি তামোল এই তামোলটো হৈছে পেলনীয়া সামগ্ৰী তৈয়াৰ কৰা হৈছে এইটো অৰিজিনেল তামোল নহয় প্ৰথম অৱস্থাত দেখি এনেকুৱা দেখিছিলে যে সঁচা আছে তামোলটো ৰাখিছে আমাৰ মেমতে কিন্তু নহয় যে প্লাষ্টিকৰ সামগ্ৰীয়ে সঁচাই ৰাজনীতি বিভাগে বহুত কষ্টত এই গীতখন সাজি দিছে আপোনালোকৰ মন্তব্য কমেণ্টত জনাব আৰু চাই চাওক ভিডিঅ'টো আমাৰ মহাবিদ্যালয়ৰ ছাৰ বাইদেউসকলে বিশ্ব পৰিৱেশৰ দিৱসৰ ওপৰত কিছু কথা আমাক কৈছিলে তাৰ কিছু অংশ মই দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকৰ ওচৰত আপোনালোকে চাই থাকক ভিডিঅ'টো বায়ু পানী অক্সিজেনৰ পৰা আৰম্ভ কৰি সকলো বস্তুলৈকে সকলো বস্তু আমাক যোগান ধৰিছে কিন্তু আমি মানৱ জাতিয়ে বস্তুখিনি বেছিকৈ এক্সপ্ল'ৰ কৰিবলৈ আৰম্ভ কৰিছোঁ তো এই মনুষ্য আৰু প্ৰাকৃতিক সম্পদৰ মাজত ভাৰসাম্য বজাই ৰাখিবলৈ আমি কাৰ্যকালে চেষ্টা চলাব লাগে বিশ্ব পৰিৱেশ দিৱসৰ কিছু কথা আমাক আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয়ে কিছু কথা আমাক জনাইছিলে তাৰ ওপৰত মই অলপ দেখাব বিচাৰিছোঁ কথাটো হ'ল যে এজন মানে বিৰি এটা খাই আছে চন্দ্ৰপুৰৰ বিৰি পূৰা ধোঁৱা ওলাইছে এজন মানুহে গধূলি আঁতৰিবৰ কাৰণে সৰু গছ এজোপা খাই আৰু এজন মানুহে বজাৰৰ পৰা কিবা কিছু কিছু কথা গুৰুত্ব কৰিলে সকলোৰে ওপৰত মেমহঁতে আৰু এতিয়া মই প্ৰদৰ্শনীত থকা বস্তুৰ ওপৰত দেখাবলৈ চেষ্টা কৰিম এইটো হৈছে আপোনাৰ মন কৰিব লাইট দুটা আছে লাইট দুটা আপোনালোকে ডিম লাইটৰ নিচিনাকৈ ৰাতি ব্যৱহাৰ কৰিব পাৰে আৰু এইটো হৈছে আপোনাৰ এক প্ৰকাৰ ৰবটৰ নিচিনাকৈ ব্যৱহাৰ কৰা আপোনালোকে চাব হৈছে আৰু মানে এক প্ৰকাৰ জে চি বি মডেলত এইটো কৰা হৈছে আপোনালোকক মই সবিশেষ দেখাই যাব নকৰিব ল'ৰাটোৱে নিজে তৈয়াৰ কৰা হৈছে কেনে কণ্ট্ৰল কৰি আছে চাই চাওক কণ্ট্ৰল কৰি আছে ন
ya bisa lo kuliah sih? Hidrolik arm kan? Model tuh kan pas kilo low tuh, মই আৰু জি গছপুলি ৰোপণ কাৰ্য আছিলে সেই কাৰ্যটো থাকিব নোৱাৰিলে বিশেষ কাৰণত তাৰবাবে মই আপোনালোকক ক্ষমা বিচাৰিছোঁ যে আপোনালোকক দেখাব নোৱাৰিলোঁ তো এই তেনেকৈ অকল মই প্ৰদৰ্শনীৰ স্থানত থাকিলোঁ সেইটো কাৰণে মই প্ৰদৰ্শনী দেখাবলৈ পাৰিলোঁ তাৰবাবে মই ক্ষমা পাৰ্টি মই বাকীকেইটা অনুষ্ঠানত উপস্থিত থাকিব নোৱাৰাৰ বাবে মই দেখাব নোৱাৰিলোঁ তো ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কৰিব যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ বাই বাই।